বাঁহৰ গাছটো কাটি লৈ এই ভালদৰে চাফা কৰি ওপৰৰ যিখিনি কোমল অংশ সেইখিনি খৰিচাত দিলে অকণমান তিতা হয়, সেয়েহে এইখিনি পাতল পাতলকৈ কাটি ললোঁ আৰু আনফালে তলৰ যিখিনি টান টান সেইখিনি এইদৰে সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ খৰিচাৰ বাবে। আনফালে এইখিনি কোমলীয়াখিনি অলপ নিমখ দি প্ৰেচাৰ কুকাৰত এটা চিটি মাৰি বইল কৰি ললোঁ আৰু ভালদৰে ধুই ললোঁ। কেৰাহীটো গৰম কৰি লৈছোঁ আৰু তাতে সৰিয়হৰ তেল দিছোঁ। তেলখিনি গৰম হ'বলৈ দিলোঁ আৰু আনফালে লৈছোঁ মই এয়া মুৰ্গী মাংস। এতিয়া তেলতে দিম এচামুচ জিৰা। জিৰাখিনি ফুটাই লৈ তাতে দুটা ডাঙৰ চাইজৰ পিঁয়াজ মিহিকৈ কাটি লৈ দি দিলোঁ আৰু দুটামান কেঁচা জলকীয়াও দি দিছোঁ। আৰু এইখিনি পিঁয়াজখিনি ভাজি থাকোঁতেই ইয়াতে মই এতিয়া আদা নহৰু আৰু জলকীয়াৰ পেষ্ট এচামুচো দি দিলোঁ। এইখিনিও ভালদৰে ভাজি ল'ম। এতিয়া মই তেলতে হালধি আৰু নিমখো দি দিম। যিকোনো মছলা দিলেও দিব পৰা যাব এইখিনিতে। আমাৰ কিন্তু মছলা ব্যৱহাৰ কৰা নহয় বাবে মই একো মছলাই দিয়া নাই ইয়াত। আৰু এইখিনি ভাজি থাকোঁতে মই ইয়াতে দুখিলা তেজপাত দি দিলোঁ। তেজপাত কেইখিলা তেলত দিলে ভাল হয়, মই পাহৰি গ'লোঁ কাৰণে পিছত দিছোঁ। আৰু এতিয়া পিঁয়াজখিনি ৰঙচুৱাকৈ ভজাৰ পিছত মাংসকেইটুকুৰা দি অলপ দেৰি আধা ভজা কৰি ল'বলৈ ঢাকনিখন মাৰি সিজিবলৈ দিলোঁ। মাংসখিনি আধা প্ৰায় সিজাই নাই লোৱা, আধাখিনি সিজাই লৈছোঁ আৰু এইখিনি এতিয়া ভালদৰে লৰাই দিলোঁ। আৰু ইয়াতে মই এতিয়া দিছোঁ এচামুচ ৰেড চিলি পাউডাৰ। যিহেতু জলকীয়া দিছোঁৱে সেইটো কালাৰটোৰ বাবে ৰেড চিলি পাউডাৰ অলপ দি দিছোঁ, কিন্তু ইমানো ভাল কালাৰ নাহে ইয়াত। আৰু এতিয়া মই বইল কৰি ৰখা এই বাঁহৰ গাজখিনিও ইয়াতে দি ভালদৰে লৰাই লৈ গেছৰ ফ্লেমটো কম কৰি প্ৰায় 10 মিনিটমানৰ বাবে ঢাকনিখন লগাই এইখিনি সিজিবলৈ দিম। এই ৰেচিপিটোত আলুটো অপশ্যনেল হয়, নিদিলেও হয় বা কেঁচা আলু দিলেও হয়। মই কিন্তু মোৰ লগত বইল আলু 3টা আছিলে আৰু গ্ৰেভি বনাম যিহেতু, সেয়েহে গ্ৰেভিটো ডাঠ হ'বৰ বাবে আলু 3টা এইদৰে ভাঙি লৈ ভাজিকণত মিহলাই দিলোঁ। আলুখিনি দিয়াৰ পিছত অলপ দেৰি ভাজি লৈ মই ইয়াতে দিম এতিয়া আন্দাজমতে উতলা গৰম পানী। যদি গ্ৰেভি নাখাওঁ বুলি ভাবে তেতিয়া পানী নিদিলেও হ'ব। মই কিন্তু অলপ গ্ৰেভি ৰাখিবৰ বাবে অলপ পানী দি দিলোঁ। আৰু পানী দিয়াৰ পিছত এইদৰে ভালদৰে উতল অহাৰ পিছত ইয়াতে ধনিয়া পাত নাইবা কচুৰি মেথি নাইবা আন যিকোনো মছলা দিলেও হয় বা নিদিলেও হয়। আৰু শেষত এয়া আমাৰ বাঁহ গাজৰ সৈতে মাংসৰ ৰেচিপিটো সাজু হৈ গ'ল। আৰু শেষত নমাবৰ সময়ত মই নৰসিংহৰ পাতকেইটামান দি দিছোঁ। এইদৰে যদি খোৱা নাই এবাৰ জুতি লৈ চাব পাৰিব। ভিডিঅ'টো শেষলৈকে চোৱা সকলোলৈকে মোৰ বহুত বহুত ধন্যবাদ থাকিল। ৰেচিপিটো সাধাৰণ কিন্তু খাবলৈ ভাল লাগে।